আজি হল সোমবাৰ আৰু এতিয়া বাজিছে 10টা। তো আজি মই স্কুল যোৱা নাই, একচুৱেলি ভেকচিন ল'ম বুলি ছেকেণ্ড ড'জ মই লোৱা নাছিলোঁ, তো সেইটো কাৰণে আৰু কাম চাম চব কৰি আজৰি হৈ ল'লোঁ। 11টামান বজাত যাম, তো এতিয়া গা ধুম আৰু ভাত পানী খাই তাৰপিছত যাম, সেইটো কাৰণে আৰু স্কুল যোৱা নাই। তো বলক ধুনীয়াকৈ ব্লগটো আৰম্ভ কৰি দিওঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী, আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। আৰু সেইদিনাখন যে মই আপোনালোকক প্ৰমিচ কৰিছিলোঁ যে যদি আমাৰ মানে সেইটো ব্লগত 500 লাইক আহি যায় তেতিয়াহ'লে মই মোৰ বিয়াৰ লেহেঙ্গা পিন্ধি দেখাম। তো আজি ভাবিছোঁ মোৰ লেহেঙ্গা আৰু মিষ্টাৰ দিয়া লেহেঙ্গাটো পিন্ধি দেখাম। তো ঠিক আছে, এতিয়া আমাৰ মিস্ত্ৰী আহিছে, কাম মানে পকা মিস্ত্ৰী আহিছে, লগতে সন্মুখৰ ফালে ৰং কৰি আছে, মানে পুটি কৰি আছে। তো বলক আপোনালোকক দেখাম আৰু ব্লগটো ধুনীয়াকৈ আগলৈ চাই থাকিব। ৰেডি হৈ গ'লোঁ মই, আৰু মই এটা কুৰ্তি পিন্ধিছোঁ। এই কুৰ্তিটো যে একদম বহুত আগৰ হয় মোৰ বিয়াৰ আগৰ, আৰু হাত কটা কাৰণে পিন্ধিছোঁ, মানে বেজী তেজি ল'বলৈ হাত কটা কাপোৰ ভাল হয়, নহ'লে মোৰ যিমানবোৰ কুৰ্তি আছে চব হাত দি গ'ল, এনেকৈ টানিলে টানিবলৈ দিগদাৰ হয়। আৰু এটা আছে এনেকৈ মানে হাত অকণমান ফালা, সেইটো পিন্ধিব আৰু ইচ্ছা যোৱা নাই, আজি এইটোৱে পিন্ধি ল'লোঁ, এই কাজৰ লগত পিন্ধিছোঁ। সেইফালে মিষ্টাৰো ৰেডি হৈ আছে, মই মানে নাছিলোঁ। তো মিষ্টাৰে কালি ৰাতি একচুৱেলি মোৰ লগত অকণমান খং কৰিছিলে, এতিয়া অকণমান বাৰু মানে খংটো কমিছে, আজি সেইকাৰণে দিনটা স্কুল যোৱা নাই, নহ'লে স্কুলৰ পৰা আহিও ভেকচিন ল'ব পাৰিলোঁ হয়। তো ভাবিলোঁ স্কুল নাযাওঁ, বাটেই দিলোঁ আৰু। তো ঠিক আছে, ভেকচিন লৈ তাৰপিছত লগ পাইছোঁ। ভেকচিন লৈ আহি গ'লোঁ আৰু এইফালে মিষ্টাৰে গা পা ধুই ভাত খাই আছে। এয়া মইতো ভাত খাই গৈছিলোঁ, তো মিষ্টাৰে ভাত খোৱা নাছিলে। আৰু মই কি বনাইছিলোঁ, বেঙেনা বৰা আৰু এইফালে মাটি দালি বনাইছিলোঁ। মাছ দিছানে? নাই, মাছ নাছিল আজি, তো সেইকাৰণে, নহ'লে মাটি দালি আমাৰ ঘৰত যে মাছ নোহোৱাটো কোনো খাবও নিবিচাৰে। মই যে লাষ্টবাৰ লৈছিলোঁ তেতিয়াতো মোৰ একদম জ্বৰ আহি গ'ল, নাজানো এইবাৰ কি হয়, মোৰ এতিয়াই ভয় লাগিছে আৰু অকণ অকণ বিষাই আছে। তো এতিয়া ভাবিছোঁ অকণ সময়, অঁ মোক হৃষ্ট পুষ্ট দেখা পালে কি হ'ব, ভিতৰৰ পৰা মোৰ একো নাই, কিবা হ'লে মোৰ একদম বেমাৰী হৈ যাওঁ। তো এতিয়া নাজানো কি হয়, এতিয়া অকণ অকণ মানে গাটো তাপ আহি আছে, জ্বৰ জ্বৰ লাগিব যেন লাগিছে। তো এতিয়া মই অকণমান সময় ৰেষ্ট কৰিম, তাৰপিছত আপোনালোকক লগ পাইছোঁ। আৰু এইফালে চাহ পানী ৰেডি কৰিলোঁ, একচুৱেলি আলহী আহিছে পেহীহঁতৰ ঘৰৰ পৰা, পেহী ল'ৰা হয় আৰু লগত দুজন আহিছে, বিয়া এটা খাব আহিছিল আমাৰ ঘৰৰ ওচৰতে হয়। তো বিয়াত মোক মাতিছিল, তাৰপিছত মোৰ গাটো যিহেতু ভাল লগা নাই তো সেইটো কাৰণে যোৱা নাছিলোঁ। আলহীক বিদায় দিলোঁ আৰু এতিয়া কিবাকিবি কাম কৰিম। আৰু আগফালে এইয়া চাওক, এইটো মানে আমাৰ ৱাটাৰ ছাপ্লাই, সেইটো তাতে আমি এনেকৈ পাইপ লগাই দিছোঁ যাতে পানী অকণমান দূৰলৈ নিব পাৰোঁ। তে এইটো কোনোবাই চুইচ দি থৈছে, চব পানী সিফালে ওলাই আছে, এইটো অফ কৰি দিওঁ, নহ'লে আগফালে আকৌ বোকা হৈ যাব। তো আব্বাই মানে ৰাতিপুৱা টাইমত এটা দীঘলকৈ পাইপ লগাই লৈছে, তো গোটেই আগফালত মানে গছ গছনিত পানী দি দিয়ে। তো আনে কাৰণে কি আনিছে, ব্ৰাছ আনিছে, এইটো তোমাৰ নেকি, তোমাৰ এইটো হা, এনে এইটো মোৰ আৰু মিষ্টাৰৰ ব্ৰাছ, এই দুটালৈ খেলি থাকে। তো এইটো আমাৰ ব্ৰাছ, আজি এতিয়া আনিছে মানে আব্বাই, এইটো লৈ এতিয়া খেলি আছে, নিদিয়ে। এইটো কাৰ ব্ৰাছ, আয়নৰ নহয়, এইটো এইটো নহয় নহয় আয়নৰ, এইটো বাইতাৰ, এইটো এইটো আইনে নহয়, তোমাৰ আছে নহয় টিকু এটা, তোমাৰ এটা ব্ৰাছ আছে নহয় ইমান টিকু, অঁ আইনে ব্ৰাছ কৰে, চাওক দাঁতকেইটা চাওক, চাওক দাঁতকেইটা চাওক, ই। তো এতিয়া মিষ্টাৰক চাহ বনাই দিছোঁ, আজি একচুৱেলি একদম ব্লগ কৰাৰ ইচ্ছা নাছিল, তাৰপিছত কালিও যিহেতু ব্লগ দিয়া নাছিলোঁ তো সেইটো কাৰণে ভাবিলোঁ যে আজি ব্লগ শ্বুট কৰোঁ। আৰু এতিয়া মই কিবাকিবি কাম কৰিম, বাচন মানে এতিয়াও কাঁহী বাতিখিনি মাজান লেতেৰা হৈ আছে, তো দুপৰীয়া খালে সেইখিনি কাঁহী বাতি আকৌ মাজিব লাগে। এতিয়া জ্বৰ অহা নাই, হ'লেও এইবাৰ যে জ্বৰ অহা নাই মোৰ, এইবাৰ কিন্তু এঘণ্টা পিছতে জ্বৰ আহি গ'ল, জ্বৰ অহা নাই, অকণ অঁ যোৱাবাৰ একদম মোৰ মূৰত জ্বৰ আহি গ'ল ৰাতি, বোলে মই কিবাকিবি বুকি আছিলোঁ, এতিয়া নাজানো কি হয় ৰাতি,
ওলা ঠিক আছে, একদম ভাত পানী বনাই তাৰপিছত আপোনালোকক লগ পাই আছো। তো ভাত পানী বনাই মেলি একদম খাই আহিলোঁ আৰু এতিয়া 8:30 বাজিছে। তো একদম বহুত 8:30 বাজিছে, কেতিয়াবা হৈ যায় দেখোন মোৰ। অঁ এয়া মই দেখাই দিছোঁ, ইয়াৰ পৰা চাগে দেখা পোৱা নাযাব। একচুৱেলি কেতিয়াবা মোৰ চকুত অকণমান প্ৰব্লেম আছে যে সেইটো কাৰণে বেলেগ বেলেগ দেখোঁ আৰু কি ক'ম। তো আজি একদম বহুত ঠাণ্ডা লাগিছে আৰু বেজিলে হৈছে নহয়, গাটো একদম বিষাই আছে, একদম হাত ভৰি কেনেকৈ বিষাই আছে, জ্বৰ বাৰু অহা নাই। তো জ্বৰ নাহিলেই ভাল, কালি যিহেতু স্কুল যাব লাগিব। আৰু এতিয়া মই মিষ্টাৰক কৈ আছোঁ ব্লেংকেট এটা ওলাব লাগিব, এইটো যে একদম পাতল হয়, তো এইটো এতিয়া ঠাণ্ডা লাগে এইটো আৰু ল'ব নোৱাৰোঁ। আৰু এটা মোৰ মা, এইটো মোৰ মাৰ ঘৰৰ পৰা দিছিল, আৰু এটা মোৰ মাৰ ঘৰৰ পৰা দিছিল, ইমান মস্ত সেইটো, মানে একদম পূৰা ঠাণ্ডাত ল'লেও গৰম লাগি যায়, এনেকুৱা গৰম লাগে এতিয়া আমি ল'ব নোৱাৰোঁ কেতিয়াও, সেইটো নলওঁৱেই, এদিন নে দুদিন লৈ চাইছিলোঁ বহুত গৰম লাগে। তাৰপিছত সেইটো এৰিলোঁ আৰু মই চুৱেটাৰ পিন্ধি ল'লোঁ। এতিয়া ভাবিছোঁ এতিয়া লেহেঙ্গা পিন্ধি দেখাম চুৱেটাৰটো খুলিহা, আজি নালাগে, ওলাই ওলাই মেলি ৰ'দত দিলে তেতিয়া মানে গোন্ধটো যে থাকে, এইয়া কিমান 1 বছৰ আগত যে তুলি থৈছিলোঁ গোন্ধ এটা থাকে ন, সেইটো বস্তু গোন্ধ নাইকিয়া হৈ যায়। তো এতিয়া মই পিন্ধিব লাগিব লেহেঙ্গা আৰু মোৰ যে ঠাণ্ডাই লাগিছে, চুৱেটাৰ খুলিব লাগিব। এতিয়া আপুনি পিন্ধিব শ্বেৰৱানী, মই পিন্ধিব তেতিয়া ফটো শ্বুট কৰিম, তেতিয়া পিন্ধিম, নিপিন্ধে এই পিন্ধিব লাগিব, পিন্ধি সেইদিনাখন কোনো পিন্ধিলে কোনো নিদিয়ে। মটিয়া দাঙিব নোৱাৰে ন, এইয়া ইয়াতে আনিলোঁ। তো যিসকলে মানে মোৰ ইয়াত এটা ভিডিঅ' বনাইছিলোঁ মিষ্টাৰে দিয়া কাপোৰ, তাৰপিছত আমাৰ ঘৰৰ পৰা কাপোৰ আনিছিলোঁ যে, তো জুৱেলাৰী কালেকশ্যন চব দেখাইছিলোঁ, সেইটো ভিডিঅ'ত দেখাইছিলোঁ, যিসকলে গম পায় আপোনালোকে চিনি পাব পাৰে, আৰু যদি মনত নাই মই আকৌ কৈ দিছোঁ। তো এইয়া দেখিছে একদম ৰঙা ৰঙা এইকেইটা মোৰ ঘৰৰ পৰা অনা, আৰু এইকেইটা মিষ্টাৰে দিয়া। তো প্ৰথমতে মোৰ ঘৰৰ পৰা অনাকেইটা মই দেখাই দিছোঁ, তাৰপিছততো পিন্ধিমেই বাৰু। এইটো এটা, এইটো যে হেৰি লয় ওপৰত চুৰ্ণিটো যে লয় বিয়াৰ সেই চুৰ্ণিটো, এইটো আপুনি, এইটো আপুনি দিয়া নহয়, এইটো মই কিনা পইচাটো তুমি দিয়া নাছিলা, মনত আছে নাই মোৰ পৰা যে লৈছিলা, হ'ব দিয়ক গম নাপাওঁ। তো এইটো হেৰি ওপৰৰ চুৰ্ণিটো, তাৰপিছত এইটো ব্লাউজ, আৰু এইটো লেহেঙ্গা, যেনেকৈ আনিছিলোঁ সেনেকৈ আছে, এদিন নে দুদিন এদিন পিন্ধি এনেই চাইছিলোঁ ঘৰত, এয়া চাওক। তো এতিয়া মিষ্টাৰ দিয়াটো চাওঁ, ইফালে মোৰ সেইটোৰ এই কভাৰৰ চেইন চেইনটো মানে ওলাই থাকিল, তো সেইটো কাৰণে চেইন মাৰিব নোৱাৰোঁ, কিন্তু এইটো ধুনীয়াকৈ চেইনটো এনেকৈ আছে, খুলি দিয়ক চেইনটো, খুলি দিয়কচোন। তো এইটোৰ কালাৰ চবেই পচন্দ কৰে, একদম ধুনীয়া এটা কালাৰ হয়, পাৰ্পল কালাৰ, কেমেৰাত অকণমান হেৰি আহিছে নাজানো, কিন্তু এইটো পাৰ্পল হয় অৰিজিনেল, আৰু এইটো পিংক পিংক অকণমান পিংক পিংক আহে। তো মই ব্লাউজটো দেখাই দিছোঁ, বহুত ধুনীয়া হয় আৰু কাপোৰটো ভেলভেট হয়, আৰু এইটো মোৰটোতকৈ অকণমান দামী মানে, এইটো চাওক ব্লাউজৰ ডিজাইন। যেতিয়া মিষ্টাৰে এইটো চিলাই আনিছিল তেতিয়া মানে হেৰি আছিল, ব্লাউজটো অকণমান ডাঙৰ আছিল, এতিয়া মোৰ ডাঙৰ হয়, তো মই ভাবিছিলোঁ একদম মই বুঢ়ালৈকে পিন্ধিব পাৰিম, সেইকাৰণে ডাঙৰকৈ চিলালোঁ এইটো ব্লাউজ, তাৰপিছত এইটো সেই চুৰ্ণিটো আৰু এইটো তলৰটো। তো বহুত গোটেইখিনি ষ্টোন আছে আৰু বহুত বেছি ওজন হয়, একদম এইটো পিন্ধিলে যেন লাগে এইটোৱে মোক দাঙি লৈ গৈছে এনেকুৱা ওজন। তো এইটো ছাইড কৰি থৈছোঁ আৰু এতিয়া মূৰটো দেখাই আছোঁ, এইটো আৰু এইটোৰ কালাৰ মোৰ একদম বহুত প্ৰিয় হয় এইটো মিষ্টাৰ দিয়াটো। তো এইটো চাওক, আৰু এইটো এতিয়া মানে দুয়োটা মই কি কৰিছিলোঁ বিয়াৰ সময়ত বহুত বেছি মানে লম্বা হৈছিল, যাৰ কাৰণে মই কি কৰিলোঁ, মই তেতিয়া মানে বুজি নাপাওঁ যে লেহেঙ্গা এনেকৈ পিন্ধে, মই এয়া দেখিছে নহয় এইটো মই আকৌ এটা ফ'ল্ড কৰি এনেকৈ চিলাই ল'লোঁ। এতিয়া মানে পিন্ধি থাকিলে বহুত যিহেতু ওজন হয় তলফালে নামি যায়, তাৰপিছত নাভি ওলাই যায়, তো নাভি ওলাই গ'লে মানে বেয়া কথা। তো দুয়োটাই মই এনেকৈ কৰিছিলোঁ আৰু এইটো বহুত ধুনীয়াকৈ চিলাইছিলোঁ, এইটো ছাইডত চেইন লগাই দিছিলোঁ, কিন্তু এইটো মিষ্টাৰে চিলাইছিল, তো সেইটো কাৰণে এনেকৈ ফিটা লগাই দিছে, ফিটা লগালে মানে নাথাকে তলফালে নামি যায়। তো এতিয়া আকৌ এই চিলাই চিলাইটো খুলিব লাগিব, তো চিলাইটো খুলিলে আৰু লম্বা হ'ব, তেতিয়া মানে লম্বা হ'লে বেছি ভাল লাগে, ওখ ওখ দেখা যায়, এনেই মই ওখ আছোঁ মোটামুটি। তো বলক এতিয়া বেছি দেৰি নকৰি মই এটা এটাকৈ ট্ৰাই কৰোঁ, আৰু লগতে মই জুৱেলাৰীও পিন্ধিম, যি পিন্ধিছিলোঁ বিয়াত তাকেই পিন্ধিম।
তো ফাইনালি মই পিন্ধি ললোঁ আৰু মোক কইনা কইনা লাগিছে, একদম কইনা কইনা লাগিছে। প্ৰথম দিনা মই যেনেকৈ সাজিছিলোঁ তো এতিয়া বহুত ভাল লাগিছে, মোৰেই ভাল লাগিছে, মই কি ক'ম আপোনালোকক। তো মেকআপটো কেনেকুৱা হৈছে চাই লওক আপোনালোকে। একদম চিম্পল কৰিছোঁ, 2 মিনিটতে জাষ্ট অকণমান লগাইছোঁ আৰু কিবাকিবি। মই ইমান ভাল মেকআপ কৰিব নাজানো। তো এতিয়া মিষ্টাৰে ধুনীয়াকৈ চিনেমেটিক দেখাই দিব। আৰু মই যে কৈছিলোঁ মানে এইফালে ফ'ল্ড কৰাৰ বাবে অকণমান মানে পেট ওলাই থাকে, তেতিয়া ভাবিছোঁ এই চিলাইটো খুলি তাৰপিছত খুলি ল'ম আৰু কেতিয়াবা যদি পিন্ধিব লগা হয়। তেতিয়া মিষ্টাৰ ধুনীয়াকৈ দেখাই দিব লাগে। তো প্ৰথমতে মই ভাবিছিলোঁ মূৰটোকে পিন্ধিম, তাৰপিছত এই ব্লাউজটো একদম সৰু হৈছে নহয় আৰু ইমান টাইট হৈছে, তাৰপিছত এইটো আৰু নিপিন্ধিলোঁ। প্ৰথমতে মিষ্টাৰে দিয়াটো পিন্ধিলোঁ আৰু এতিয়া মূৰটো পিন্ধিম। অকল লেহেঙ্গাটোহে পিন্ধিম আৰু ওপৰটো ল'ম, ব্লাউজটো চেমেই থাকিব কাৰণ মূৰটো নহয় যিহেতু। তো এতিয়া ব'লক সেইটো পিন্ধো। এইটোতকৈ সেইটো বেছি ভাল লাগিছিল, মই দিয়াটো বেছি ভাল লাগিছিল। মই যিহেতু লগত গৈছিলো যেতিয়া মানে কিনিব গৈছিলো, দুইটাই মোৰ পছন্দ মতে লৈছিলো। তো মোৰটো অকণমান মানে অকণমান কম ৰেঞ্জৰ ভিতৰতে লৈছিলো কাৰণ মোৰ মাৰ্কৰ পৰা দিয়া ইমান খৰচ আছে, সেইটো বুজি আৰু মিষ্টাৰ দিয়াটো অকণমান দামী লৈছিলো। তো এইটোৱে আছিল আৰু ব্ৰাইডেল শ্বুট, ব্ৰাইডেল লেহেঙ্গা। তো আজিৰ ব্লগটো ভাবিছোঁ ইয়াতে হেক কৰি দিওঁ। আৰু এইকেইটা যে দেখিছে এয়া কাপোৰ চাপোৰ চব বিছনাত থোৱা আছে আৰু কিবাকিবি ওলাইছিলোঁ ড্ৰেছিঙৰ পৰা। তো এইখিনি সামৰিব মানে সামৰিব লাগিব, মোৰ মিষ্টাৰটো মোক হেল্প নকৰে। তাৰপিছত আকৌ আজি মই বেজি লৈছোঁ, এইটো হাতে একদম দাঙিব পৰা নাই। তো গাইজ প্লিজ আপোনালোকৰ অনুৰোধত মই দুইটা লেহেঙ্গা পিন্ধি দেখালোঁ। প্লিজ প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কোনটো বেছি ভাল লাগিছে, মোৰটো নে মোৰটো। এই আপুনি খালি এইটোতে লাগি আছে। তো গাইজ ঠিক আছে, আপোনালোকে প্লিজ প্লিজ লাইক কৰিব আৰু কাষতে থকা বেলটো দবাই দিব যাতে আহিবলগীয়া ব্লগৰ নটিফিকেশ্যন আপোনালোকে একদম সহজতে পাব পাৰে। সাবস্ক্রাইবার জলদি বনাই জলদি বনাই দিয়ক। মিষ্টাৰ মোক কৈ আছে বাহিৰত ফুৰাবলৈ যাওঁ। তো মই একদম কোভিড আকৌ বোলে মানে লকডাউন হোৱাৰ চান্স আছে, আজি মোক কৈ আছে লকডাউন দিব জলদি। প্লিজ জলদি বনাই দিয়ক যাতে আমি বাহিৰত ফুৰিব যাব পাৰো। সাবস্ক্রাইবার বনাই দিয়ক, তাৰ পিছত আমি প্ল্যান করি আসু বাইরে যাওয়ার। তো জলদি জলদি করে দিও, 10,000 সাবস্ক্রাইবার হলে ভাল লাগে আর অকমান, নহলে 10,000 সাবস্ক্রাইবার নহলে বাইরে গিয়ে ব্লগ বানালে আমি মানক কি মুখ দেখাম বাইরে যাই। ইনকে সাবস্ক্রাইবার নাই ব্লগার বলি কব, আমার ব্লগারই ন কয়। তো প্লিজ গাইজ কই দিব। তো গাইজ লগ পাইছো আর একটা মজার ব্লগার হইতে, তেতিয়া লাগে ভালে থাকো, সুস্থ থাকো।